একদম শ্রীদেবী নয়, একদম ফুলমতির পৰা লৈ লব লাগিব। ফুলন দেৱী তহঁতে এতিয়া যাওঁ, কেনেকা কৰ? বৰ হাঁহিছে গমেছে নাই? বৰ হাঁহিছে, বৰ মজা লৈছে ইহঁতে। আমাৰ মেইন মানে এক্ট্ৰেছ জন হিৰোইন, হিৰোইনৰ মা আৰু এয়া ছিংগাৰৰ মাক। অঁ, কেনেকুৱা হ'ব আপোনালোকৰ মানে দুটাৰ মানে কওকচোন, ছিনিয়ৰ চিটিজেন? ভাল লাগিছে। হা, আমিতো ভাবিছোঁ ভালেই হ'ব। ভাল হ'ব বুলি আশা কৰিছে নহয় জানো? ভাল হ'ব। এতিয়া যেতিয়া কৈছে বয়সস্থ মানুহবিলাক ক'লে মানে কথাটো মানে হয় আৰু। এতিয়া মানে ভিডিঅ' কল বাহাৰ মে, এতিয়া মানে হুঁচৰি পৰিছে। হাই, গুড মৰ্ণিং, গুড মৰ্ণিং অল। আজি মানে বহুত দিন পিছত ব্লগ কৰিছোঁ। আজি আমাৰ লগৰ এটাই মানে ধুনীয়াকে গান এটা গাইছে, বিহু স্পেচিয়েল। মিউজিকেল ভিডিঅ' হ'ব আৰু এইটো ভিডিঅ' মানে তোমাৰ মাঘ বিহুত ৰিলিজ হ'ব। আৰু আজি এই ভিডিঅ'টোৰ মানে শ্বুটৰ কামত আহিছোঁ। তো কেনেকৈ ন শ্বুটটো হৈ আছে, কেনেকুৱা কি কথা, কোন কোন কৰি আছে কাম চাওঁ নেক্সট। তো আজি ছেকেণ্ড ডে শ্বুট এতিয়াৰ পৰা আৰম্ভ হৈ গৈছে। যিহেতু বঞ্চী আহি পালেহি, ভাল লাগিছে। কেইবা দিনৰ পাছত, বহুত দিনৰ পাছত লগ পাইছোঁ, 10-15 দিন হৈ গ'ল। আৰু বহুত দিন পিছত ব্লগো হৈ আছে, বহুত দিনৰ পাছত ব্লগো হৈ আছে, ছানডে ব্লগ। লেটছ গো শ্বুট। এতিয়া আহি আমি পালোঁ এতিয়া মানে লোকেশ্যন। লোকেশ্যনটো হ'ল বগীবিলৰ, একদম ধুনীয়া এটা বগীবিল ব্ৰিজ। দেখি পাইছে নাই নাজানো। আৰু মানুহখিনি আহি আছে, এয়া মই চিনাকি কৰাই দি আছোঁ মানুহখিনিক। আমাৰ ৰূপান্তৰ ভাই সবে চিনি পায় আৰু, মানে যদি আগতে চাইছে আমাৰ ভিডিঅ' তেতিয়াহ'লে গম পাব, ভাল লগৰ। আৰু এখেতো এক্টিং কৰিছে না? তুমি এক্টিং কৰিছোঁ, এক্টিং কৰিছোঁ। ৰোল আছে, মোৰ ৰোল এটা আছে। মেইন ৰোল তোমাৰ নহয়? মোৰ নহয়, মেইন ৰোলটো ডেনিছ বুলি এজন ভাইটিয়ে কৰিছে। হা, আৰু হিৰোইনজনী কোন? হিৰোইনজনী ভণ্টী, মই নামটো অৱশ্যে তেওঁ নাজানো, দুখিত ডেকাৰতে তাই কৰিছে। আৰু ভিডিঅ'গ্ৰাফী? ভিডিঅ'গ্ৰাফী মাইনা ডেকা, মাইনাই কৰিছে গোটেই কামটো। খুব সুন্দৰভাৱে লোৱা লোৱা হৈছে যিমানখিনি মই দেখিলোঁ বৰ্তমান। এতিয়া ভাবোঁ, আশা কৰোঁ তেওঁ খুব ধুনীয়া এটা প্ৰডাক্ট উলিয়াব। আমাৰ হিৰোইনৰ মাক কেনেকুৱা লাগিছে? আপোনাৰ ছোৱালী আগতে কৰিছে নাই এক্টিং? কৰিছে ন, সৰু পৰা মানে এনেকে কৰি আছে ন? কৰি আছে। ইয়াত কেনেকুৱা লাগিছে আজি আহি জামিয়াত? আমাৰ ইয়াত আহি বহুতেই ভাল লাগিছে। জামিয়া গাঁওখন আমি এনেকুৱা বুলি ভবাই নাছিলোঁ, ইমান যে গালি নাখায় আৰু ইমান গাঁৱত এইবিলাক মানে চাই নিজকে আমি আকৌ বাগানত থাকোঁতে বাগানলৈ যাবই মন যোৱা নাই। বাগানত যাবই মন যোৱা নাই, একদম ভোগালী ভোগালী লাগি যায় ন? সঁচাকৈ বহুতেই ভাল লাগিছে, একদম অন্তৰফালৰ পৰা ক'ব পাৰি মানে এইডোখৰ ঠাই মানে পাহৰিব নোৱাৰিম আৰু। এতিয়া আহিব নিদিলেও আকৌ এবাৰ আহিম বুলিয়ে ভাবি আকৌ আহিব চিয়'ৰ। তো গাইজ, পখিলা পৰিছে গানটোত মেইন হিৰোক লগ পাই গ'লোঁ। এতিয়া মেইন হিৰোৰ পৰা দুৱাৰ মানে জানিবলৈ চেষ্টা কৰিম, কেনেকৈ লাগিছে তোমাৰ অনুভৱ? অনুভৱটো ভালেই লাগিছে, বিৰাট ধুনীয়া লাগিছে, ধুনীয়া পৰিৱেশ। বহুত কষ্ট, প্ৰদীপে বহুত কষ্ট কৰিলে গানটোৰ কাৰণে, ময়ো মোৰ বেষ্টটো দিব লাগিব গানটোৰ কাৰণে। প্ৰদীপে কষ্ট কৰিলে ছোৱালী পলুৱা এৰি নিব, মোক চবচে সেই কথাটো বেয়া লাগে। Yeah.
Sabonis amar iya shooter ya sabati eta tea break eta tea break porise amar te sab diese amar adi goise amar eta amar iya ase mane choreographer aru cinematographer dutai aru amar maina da e maina da eta ki kobo obhiggota kokhone ei obhiggota ki hoyeche mane tenga mitha hoyeche ha tenga mitha hoyeche tenga mitha hoyeche kosto aru ene tomar gantu bhalo bo na gantu bhalo bo Gantu makho bihur agote dim ami apnake sabo support koribo podibe khub dhuniya hundor ke gaise gantu lyrics dhuniya ase lyrics dhuniya ase lyrics ni bor hundor lyrics to lyrics sob kaam kori bhal lagise baki amar hero heroine bhal aji perform dise aru akha koru video tu bhal hobo apnaloke like comment share koribo thik ase apnake kore etia maina dai mane amar heri korise choreography korise ekdom dhuniya choreography korise aru iyat ke easy mane nohoy aru to amar khini kori ase to kalit ke to bhal korise aha korise aru jikini mane baki khini ase shoot ekini mane dhuniya ke koribo to etia okomar pisot dekhai asu baki khini etia amar ganar mane main actress নমস্কার মোৰ নাম পৰখনি হাজৰিকা আচ্ছা কেনে ভাল লাগিছে তোমাৰ বহুত বেছি ভাল লাগিছে আৰু আৰু এটো ফার্স্ট টাইম তোমাৰ ভিডিও মানে কেমেৰা আগত নহয় একচুয়ালি আগতে কৰিছো মই হা হা কছে হা কৰিব পাৰিবা তো মই আগতে কৰিছো কিন্তু লিডত ইয়াতক আগত এবাৰ কৰিছো যদিও হেতু ভাল ইমান নহলকে বুলি ক'ব পাৰি আচ্ছা এটো মানে মই নিজৰ বেষ্ট দিবলৈ ট্ৰাই কৰিছো আৰু বহুত বেছি ভাল লাগিছে এটা তোমাক দেখিছো মানে তুমি ধুনিয়াকে মানে নাচিছ আৰু ধন্যবাদ আৰু আহাৰটো ভাল হ'ব নহয় জানো হয় হয় কিন্তু সবে সাব দেই আৰে ভিডিওটো একদম স্কিপ নকৰি কিনে এটো গুটেটো সাব কাৰণে হৰু হৰু বস্তু কিছমান আপোনালোকে দেখা পাব আমি মস্তি কৰা হয় ঠিক আছে থ্যাংক ইউ আৰে এতিয়া ইহতৰ আৰু আৰু এটা টেগ আছে এই টেগটো আমি সাব পাৰিম আৰু এতিয়া আৰু ভাল হ'ব সাব আৰু আৰু এটো মৰম দিব বুলি আশা কৰিলোঁ আৰু এটো মাক বিহুতে ৰিলিজ হ'ব নহয় জানো হয় হয় মাক বিহু তাৰ আগতে হ'ব আমাৰ হ্যাঁ ঠিক আছে দিয়া বাৰু ঠিক আছে বাই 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 একদম ধুনিয়াকে করবা দে চারি পাঁচটা ক্যামেরা লাগিয়ে আছে বুঝাবা নিপসিং হওয়া নাই মিলা নাই আমার এটা কোরিওগ্রাফার মাথা নষ্ট হয়েছে এটা এটা কোরিওগ্রাফার ধরি পিনে নিপিটিলে হয় আর বুঝা নাই বঢ়িয়া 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 এইটো এইটো লাগে এইটো লাগে এই পালো প্ৰথম একদম শ্ৰীদেৱী নহয় একদম ফুলমতীৰ পৰা লৈ ল'ব লাগিব ফুলন দেৱী তহঁতে এতিয়া যাওঁ কেনেকুৱা কৰ বৰ হাঁহিছে গমেছে নাই বৰ হাঁহিছে বৰ মজা লৈছে ইহঁতে
আমার মেইন মানে অ্যাক্ট্রেস জন হিরোইন হিরোইনার মা আৰু ইয়া সিঙ্গাৰৰ মা হ্যাঁ কেনেকুৱা হ'ব আপোনালোকৰ মানে দুটা মানে কখন সিনিয়ৰ সিটিজেন ভাল লাগিছে হ্যাঁ আমি তো ভাবিছো ভালেই হ'ব ভাল হ'ব বুলি আশা কৰিছেন হয় জানো ভাল হ'ব এতিয়া যেতিয়া কৈছে বয়সস্ত মানুহ বুলি ক'লে মানে কথাটো মানে হয় আৰু সো মই ভাবিছো মই ভাল পাম সহায় হ'ব আশীৰ্বাদ দিছে ডাঙৰ মানুহে তেতিয়া তেৰ হৈ যাব আৰু এটা ধুনিয়াকে মানে এটা হেৰি হৈ যাবগে আৰু মাক বিহুত যাব পাৰিম আৰু পা যাব আৰু মাক বিহুত আপোনাৰ ঘৰত যামগে একো নাই হা খানা খানা খাব কিন্তু দেই খাম একো নাই চিনি নাপাব বুলি নকব নাই খাম হা খাবলৈ যাম আমি আমাৰ ধ্ৰুৱদা সবে চিনি পায় আৰু মানে পুৰা মাংস খাম আমি ইহঁতৰ এটা গান আহিছে পুৰা মাংস গান আহিছে মানে আমি যেতিয়া ভিডিঅ' দিম তেতিয়ালৈকে গান আহি যাব তেতিয়ালৈকে আহি যাব আৰু লিংক দি দিম মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম পুৰা মাংস মনোজ ভাইৰ লগত কৰিছে ভাল হ'ব বুলি হেৰি কৰিছে আৰু আমাৰ ৰূপান্তৰ প্ৰথমত চিনাকি কৰাই দিছিলোঁ আৰু আকৌ এবাৰ হয় এবাৰ মানে অকণমান মানে কনফিডেঞ্চ লেভেল আহিছে আৰু বহুত দিন পিছত কেমেৰা ধৰিছোঁ তো আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাইও ভাল পাব মজা আৰু শেষলৈকে চাব দেই এতিয়াও শেষ হোৱা নাই আৰু অকণমান আছে ইণ্টাৰেষ্টিংখিনি আহি আছে এতিয়া অলপ অলপ বঢ়িয়া এটা ষ্টেপ দুবাৰ কৰ এটা ষ্টেপ এটা ড্ৰোন শ্বট বাইদেউসকলৰ মানে পাৰ্টি পিকনিক আহিছে পিকনিকত মানে খাবলৈ গৈছোঁ এতিয়া বেলেগৰ পিকনিকত আমি জইন কৰিছোঁ খালি দেই বাইদেউতে বেয়া পাইছে নেকি মজা হৈছে দেই খাই মানে টেষ্টটো কেনেকুৱা হৈছে একদম বঢ়িয়া না ধুনীয়া বনাইছে বাইদেউ একদম ধুনীয়া বনাইছে কোনে বনাইছে চাটনি কোনে বনাইছে চাটনি মজা চাটনি হৈছে মাংস কোনে বনাইছে বঢ়িয়া একদম মজা হৈছে দেই খালি আমি পোৰা মাংসটো নাপালোঁ খালি লেট হৈ গ'ল বাইদেউ থেংক ইউ দেই একদম বঢ়িয়া খানা বনাইছে দেই ৰ'বদা খানাটো খাই কেনেকুৱা লাগিছে খানা মজা লাগিলে একদম থেংক ইউ আৰু ভাল লাগিলে আপোনালোকৰ লগ পাই পিনে ঠিক আছে এতিয়া মানে ভিডিঅ' গ'ল বাহাৰ মে এতিয়া মানে হুঁচৰি পৰিছে কুটি তুলুতে হাত গুণৰ
আৰু কোৰেগ্ৰাফা ধুনিয়া গানটো ধুনিয়া তো মানে ধুনিয়াকে ধুনিয়া ধুনিয়া হৈ গ'ল আৰু হয় হয় আৰু ওটাতে ভাল হৈছে একদম ধুনিয়া আপোনালোকে চাব পাৰিব নতুন বছৰত আৰু মাগ বিহুত মানে স্পেশালি বনাব পাৰিব আৰু নাচিব পাৰিব নাচিব পাৰিব এটলিষ্ট পিকনিক হওক কোনোবা হেৰি হওক অকেশ্যনত হওক যিকোনো অকেশ্যনত বজাব পাৰিব একদম ধুনীয়া লিৰিকখিনিও ধুনীয়া একদম আগৰ বিহুৰ মানে ফিলিংছটো দিছে আৰু মানে বিহুৰ যিটো মিঠা হেৰিটো সেই বস্তুটো আহিছে এই গানত তো ঠিক আছে বাই বাই ভিডিওটো ডাউন নকৰো আৰু থেংক ইউ ফৰ ৱাচিং যদি ভাল লাগে তেতিয়া কৰিব আৰু নকৰে নাই।